Wow, unboxing my mini tripod. Olok tripod to kholo. Keno kwano sailo. Her price to 999 hoy. So Flipkart on karne alok common dise. Tight ke bani dise. Karon odo niba aha katha. Ulale. Itu. Wow, banyak banget sih. Olok itu kholo ki dekha jay. Saosun. Eto সম্পূর্ণকে চাও কেনেকুৱা দেখিব তেল কেমেৰা ষ্টেণ্ডডাল দিছে কেমেৰাটো লগোৱা বা মোবাইলটো লগাব পাৰে কেমেৰা হলে কেমেৰাও লগাব পাৰে আৰু এইটো যে ট্ৰিপ ষ্টেণ্ডডাল এইটো নিজৰ পজিচনত লগাবৰ কাৰণে কন্ট্ৰোল কৰি ল'ব পাৰে সেইটো ঘূৰাই থাকিব পাৰে যাৰ যিটো পজিচন হয় ডেসক্ৰিপচনত লিংকটো দি দিম ইয়াৰ ফ্লিপকাৰ্টৰ আপোনালোকক যদি লাগে তাৰ পৰা গৈ আপোনালোকে অনলাইন কৰি ল'ব পাৰে অৰ্ডাৰ কৰি ল'ব পাৰে নিশ্চয় ভালেই হয় এডাল কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব নট লগাই লোৱাৰ পিছত মজ্জা ট্ৰিপডাল কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে